নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, লগতে নাহৰপৰা পৰবিল অঞ্চলৰ ভক্তপ্ৰাণ মই মৰমৰ শুভাকাংক্ষীসকল, আপোনালোক সকলোলৈকে এটি জী উজনি অসম তৰফৰ পৰা স্বাগতম জনাই এই নাহৰপৰা পৰবিল অঞ্চলত হৈ থকা যি এটি মহান অনুষ্ঠান ভাগৱত পাঠ আৰু ব্যাখ্যা। এই মহান অনুষ্ঠানটি অন্তিম পৰ্যায়ৰ এটি ভিডিঅ'ৰ মাজেৰে মই আপোনালোকৰ মাজলৈ কাষ চাপিছোঁ। সঁচাকৈ এনে এটি মহান অনুষ্ঠানত ভাগ লৈ নিজকে গৌৰৱ অনুভৱ কৰিছোঁ। আশা কৰোঁ ভগৱানৰ কৃপাত, আপোনালোকৰ আশীৰ্বাদত যাতে আৰু নতুন নতুন ভিডিঅ'ৰ মাজেৰে আপোনালোকক আমোদ দিব পাৰোঁ। যি কি নহওক, আমাক এখোজ আগবাঢ়ি যাবৰ পৰাকৈ নাহৰপৰা বৰবিলবাসীয়ে যি মৰম দিলে, এই মৰম সঁচাকৈ মই কোনোকালে পাহৰিব নোৱাৰিম। লগতে মাজুলী আউনীআটী সত্ৰৰ পৰা অহা গুৰুকুলৰ যি আশীৰ্বাদ আৰু মৰম ভালপোৱা যাচিলে, এই ভিডিঅ'টিৰ জৰিয়তে আটাইকেইজন গুৰুলৈ সেৱা নিবেদিছোঁ। পাহৰিব নোৱাৰাকৈ যি নিজৰ সন্তানৰ দৰে আঁকোৱালি লৈ মানৱতা জয় যাত্ৰাত পোহৰৰে বাদ দিলে, গতিকে এই মৰম এনাদৰীয়ে মাছ খাই থকা গুৰু শিষ্য মিলনভূমি ভাগৱত পাঠ আৰু ব্যাখ্যা এনে এটি মহান অনুষ্ঠানৰ স্মৃতিবোৰ যুগ যুগান্তলৈ যাতে চিৰযুগমীয়া হৈ ৰয়, তাৰে আশা কৰি আজি এই ভিডিঅ'টি আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ। প্ৰিয় নাহৰপৰাবাসী হৰতীৰ্থবৃন্দ, আপোনাৰ ওচৰত যদি অজানিতে কিবা ভুল ৰৈ গ'ল, তাৰ বাবে নিজৰে এটি সন্তান বুলি ভাবি অনাগত দিনলৈ যাতে মৰম দি থাকে তাৰে আশা কৰি হওক তেন্তে এনে এটি মহান অনুষ্ঠানৰ ভাল লগা অন্তিম পৰ্যায় পাহৰিব নোৱাৰা মুহূৰ্তবোৰৰ মাজলৈ যাওঁ। আহক বুদ্ধি কান তোমার চরণ পন্দনে পশু এখন মানক এয়াই হ'ল ভাগৱতৰ অন্তিম পাঠ। তুমি মোৰ নিজ স্বামী, প্ৰভু দয়াশীলা, এতেকে গোচৰা কৰ। ইতি দ্বাদশকণ্ড ভাগৱত সমাপ্ত। ভগৱন্তৰ প্ৰতিমূৰ্তি প্ৰতিষ্ঠিত কৰি যি মহাভাগৱত শাস্ত্ৰখন পঠন কৰি থকা হৈছিল, কিহৰ ক্ষেত্ৰত এই চাৰিদিন মধ্যত নমানি বৈকুণ্ঠ কল্পত সূৰ্য ভাৰতী মহাভাগৱত শাস্ত্ৰখন পঠন কৰিব লোৱা হৈছিলে, এইটো কাৰণে যে ৰাইজে মনতে কল্পনা কৰিছিলে নাহৰপৰা বৰবিল ৰাইজ গাঁওখনৰ আৰু দাঁতি কাষে ৰাইজসকল যি মহান এই কৰ্মভূমি একত্ৰিত হৈ ভাগৱত ব্যাখ্যা আৰু প্ৰথম ইয়াত প্ৰচলন কৰি যি শুভ উদ্বোধন কৰিলে, তাত গোবিন্দৰ মহাপ্ৰভুৰ বাংগামাৰ মূৰ্তি ইয়াত এই ভাগৱতত প্ৰতিষ্ঠিত হৈ আছিলে। ৰাইজসকলে যি মনত বাঞ্ছা কৰি এই মহান কৰ্মভাগ আগবঢ়াই নিছে, তেতিয়ালৈকে মনৰ সব অধিষ্ঠখিনি পূৰণ কৰিব লাগে, আদিবাসীখিনি খণ্ডন কৰিব লাগে, মাইমতখিনি দূৰ কৰিব লাগে, জলে স্থলে পথে প্ৰভাগে সৰ্বাধিক মংগল হ'ব লাগে, ভগৱন্তৰ প্ৰতি সদায় দিবাক্য তোমাৰ গুণনি কীৰ্তন কৰিব লাগে, ৰাইজসকলে যি মনত বাঞ্ছা কৰি মাৰি মৰক গাঁওখনত যি কিবা দুৰ্ভিক্ষ হৈছে, অপায় কমনৰ হৈছে, সাংসাৰিক ৰোগ যদি বিয়পিছে, কেতিয়াবা যি কৰ্মৰ ক্ষেত্ৰত ব্যৱসায় বাণিজ্য সকলোতে যদি পিছ পৰি আছে, গোবিন্দৰ মহাপ্ৰভু তোমাক যি মনত ভাবিব লাগে এই মহান অনুষ্ঠান যি তেওঁলোকে কল্পনা কৰি পাতিছিলে তাতে তুমি সন্তুষ্ট ল'বি, ভগৱন্তৰ ভক্তসকলে মনোবাঞ্ছা পূৰ্ণ কৰিব লাগে,
ভক্ত সকলৰ দিনে মনোবাঞ্ছা ভগৱন্তে পূৰ্ণ কৰে তেতিয়া ভগৱন্তৰ বুলি চলাই ভক্ত সকলক সদায়ভাগ প্ৰকাশ কৰে সেইকাৰণে উদ্ধৱৰ বাণীটোকে চিৰগত কৰি ৰাইজ সকলে তোমাক বৈকুণ্ঠৰ মধ্যত নমাই আনি যে অমৃতময় তোমাৰ শব্দ তেতিয়ালৈকে বক্ষ স্থিতি লৈ পেলাই পাহন সংকেৰে শুদ্ধাকিব লাগে অপশক্তিবিলাক দূৰ কৰিব লাগে শুভ শক্তি প্ৰদান কৰিব লাগে সৰস্বতী কণ্ঠগত হৈ শিক্ষা উচ্চগত অৰ্হতা লাভ কৰিব কাৰণে মহাপুৰুষবিন্দে কৃপা কৰিব লাগে যদি কোনোবাই কিহত যদি অপায়নমান হৈ আছে কোনোবা যদি কিহত এই মহাভাগৱত কল্পৰ শাস্ত্ৰ ভংগে যদি আহিব পৰা নাই তেওঁলোকৰ যদি কৰ্ণ যদি শ্ৰৱণ হৈছে তাতে মহাপুৰুষ গোবিন্দে তাতে শুদ্ধ খণ্ড লভি স্বাস্থ্যকে সুস্থ কৰিব কৰিব লাগে যাই তেনেদৰে ভগৱন্তৰ শৰণত পূজন কৰিছে একাশে ভ্ৰান্তি ধৰিতাকে দণ্ড খৰ্চ দি তোমাৰ শৰণত সেৱা লৈছে প্ৰত্যেকেই মনৰ ভাৱখিনি পৰিপূৰ্ণ হ'বৰ কাৰণে এভাগি নৈবেদ্য তোমাৰ শৰণত অৰ্পণ কৰিছে নৈবেদ্য ভাগি বন্তি গছি গ্ৰহণ কৰিলে ভক্তসকলৰ মনোবাঞ্ছা তুমি পূৰ্ণ কৰিবা বুলি তোমাক যি চাৰিদিনীয়া প্ৰথম কৰিছে এই চাৰিদিনৰ প্ৰথমতে তুমি সন্তুষ্ট ল'বি আৰু নাহৰ পৰা বয়সীলা দাঁতি কাষে ৰাইজসকলক কৃপা দৃষ্টি কৰিবলৈ তোমাৰ চন আমি গলাই পাঁচতে অভয় চনত খেয়াল হৈছে ইয়াতে তুমি সন্তুষ্ট ল'বি মহাপুৰুষ গোবিন্দ বাসুদেৱে যেন কৃপা কৰিব লাগে এইখিনি প্ৰাৰ্থনা শিৱজয় ৰাম বাবুলা জয় হৰিবুলা সবাৰ কুশলতে
Oh,
তীর্থ তথা শুভাকাঙ্ক্ষীসকল, লগতে আজি এই ভিডিওটি চাই থাকা দর্শকবৃন্দ, এই নাহপুরা বৰবিল অঞ্চলত হৈ থকা এই মহান অনুষ্ঠানৰ মাজৰ পৰা ভাগৱত ব্যাখ্যাকে ধৰি ধৰ্মালোচনীলৈকে আৰু বহুত ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াই দিবলৈ বাকী আছে। গতিকে আহিব লগা নতুন ভিডিঅ'ৰ জৰিয়তে এই একে স্থানৰ পৰা আগবঢ়াবৰ কাৰণে মই চেষ্টা কৰিম। গতিকে যিসকলে সাবস্ক্রাইব যদি এতিয়াও কৰি দিয়া নাই, প্লিজ মানৱতা খাতিৰত আমাক অকণমান আগবাঢ়ি যোৱাৰ সহযোগিতাৰে সাবস্ক্রাইব এটি কৰি দিব। ইয়াৰ উপৰিও এটি লাইক আৰু কমেণ্ট কৰিব বুলি আশা কৰিলোঁ। আজিলৈ মোক বিদায় দিয়ক। পুনৰ নতুন ভিডিঅ'টিৰ জৰিয়তে পুনৰ আকৌ আপোনালোকক লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। ধন্যবাদ। জয় আই অসম।